যে ককাত যি অহ এইকেইজনী বোৱাৰী যিহে পাখৰি এই একদম কাম বন একদম বাঁহী চোতালৰ পৰা একদম ধৰি মই একদম গোটেই চোতালে চোতালে সাৰি ভাত খোৱালৈকে মই চবহে কাম কৰোঁ সিহঁতিকেইজনী অকল পাখৰকেইজনী ৰীলচ বনোৱাতে থাকে আৰু লৰা যিকেইটাহে কলো তব ঘৈণীয়ে মটৰহে চলে আৰু মোৰ কথা এটাও নুশুৰে মোৰ যিজনী ঘৰ মই যাম বুলি কলেও থৈ নাহেগে উহু কি কৰো বাৰু এইকেইজনী কিনো চাইছ মোৰ বাদৰো মানে ৰিল চাও মাক চাইহে জীয়ে কবি বুজিছ এ মোৰ হেৰি তোক পেহীয়ে ফোন এটা কৰচোন ইমান গৰম উঠি গ'লগৈ পাই ঘৰৰ কামকেইটা কৰি হৈ গ'ল এতিয়া ৰিলচ কেইটামান বনাইছিলোঁ অথনি সেইকেইটাকে চাই লওঁ আৰু কেইটামান বনাব লাগিব কিমান বা লাই থ'ল মোক লাগিছে বনাইছোন মেগী বনাই দিবা মই মেগী চেগী বনাই থাকিব নাই দেই তই নিজে বনাই পিনি খালে খাবি নেখালে নাই যা ইমান ডিষ্টাৰ্ব দিব পাৰে তই মন লাগিছে এইকেইটাই মানে মাজনী আৰু মানে দেই ইমানেই ভুল কৰিব পাৰে যেতিয়া তেতিয়াই তাত দূৰ কৰি অকল বোৱাৰীক বনামেই গাই থাকিব যাওঁ বোৱাৰীকো বনামেই গাই মোৰ মাথাটো গৰম কৰি দিছোঁ নবনাই চবে মই বনাওঁ কি আপত্তি কাম নকৰি ঘৰৰ কাম নকৰাকৈ আছো নেকি মই কৰিলে এইবাৰ ৰিচিভ কৰি অঁ ছোৱালী শুনিছনে আজিতো হেৰি মোক আমাৰ ঘৰৰ পৰা নিব পাৰিবি না এই মানে বুজিছ এই আমাৰ বোৱাৰীকেইজনী একদম হেৰি কাম চাম নকয় অকল ৰিলচ বনোৱা লিষ্ট খোৱা ষ্টাইল কৰা মই বুজি নাপাওঁ সিহঁতি কি কাম কৰি থাকে দেই এই ল'ৰাকেইটা যি আছে সেইকেইটাই অকল বোৱাৰীৰ কামহে শুনি থাকে মোৰ কথা এটাও নুশুনে তই আজি মোক যেনে তেনে লৈ লৈ যাইছোঁ জানিব নালাগে নেকি আমাৰ ছোৱালীভাগৰ পৰীক্ষা হৈ আছে অ' মই তাইৰ পৰীক্ষাত ডিষ্টাৰ্ব দিবলৈ নাযাওঁ নহয় এই মই আপুনি কথাটো বুজিয়ে পোৱা নাই মই এদিন গৈ পিনি নিজেই লৈ আহিমগৈ এই তই সেই কথাটো বুজি পোৱা নাই এই মই বোৱাৰীকেইজনক এসেকা দিম বুলিয়েই ভাবিছোঁ এই মই গ'লে সিহঁতি কাম কৰি কৰি মৰিব এই মইহে কামবোৰ কৰোঁ

মোবাইলতে ব্যস্ত মোৰ দিনবোৰে ভাল আছিলে দেই এতিয়া দেখিছোঁ সম্বন্ধবোৰ শেষ হৈ যাব যেতিয়ালৈকে মোৰ এই দেহাত থাকিব তেতিয়ালৈকে মই কাম কৰি থাকোঁ তেতিয়াতো মই সিহঁতক পৰা বয়সত চিধা কৰিব নোৱাৰোঁ মই কামবোৰ কৰোঁগৈ আৰু